नमस्कार एटा गुरुत्वपूर्ण खबर बातिल होल अहमारखिर उपपरिदर्शकर लिखित परीक्षा प्रश्नकाकत फादिल हुआ बाबे बातिल होइसे एई परीक्षा आदि अनुष्ठित हुआ कथा आसिल उपपरिदर्शकर लिखित परीक्षा परीक्षार पूर्वे सोशियल मीडियात भाइरल होल प्रश्नकाकत आरु इयार पासत ए परीक्षा बातिल करिबोलै बाध्य होल स्टेट लेवल पुलिस रिक्रुटमेन्ट बोर्ड पुनर्बार जनाइछो अहमारखिर उपपरिदर्शकर लिखित परीक्षा बातिल होइसे आजि अनुषित हुआ कथा आसिल ए परीक्षा किंतु परीक्षा अनुषित हुआर पूर्वे प्रश्नकाकत सोशियल मीडियात भाइरल हुआ बुली अभियोग उत्थापित होइसे आरु इयार बाबे ए परीक्षा बातिल हुआ बुली जानिब परा गैछे आदि पुआरे परा ए लिखित परीक्षा अनुषित हुआ कथा आसिल किंतु अबहेखत ए परीक्षा बातिल करिबलगिया होइसे केवल मात्र प्रश्नकाकत बातिल हुआ बाबे सोशियल मीडियात भाइरल होइ परिसिल इयार प्रश्नकाकत आरु इयार पासत ए परीक्षा बातिल करिसे स्टेट लेवल पुलिस रिक्रुटमेन्ट बोर्डे पुनर्बार जनाइछो अहोम आरक्षीर उपपरिदर्शक पदर लिखित परीक्षा बातिल होइसे आरु किछुदिन पूर्वे ए परीक्षार बाबे धनर लेनदेन चलार अभियोग उत्थापित होइसिल एटा टेलिफोनिक बार्तालाप भाइरल होइ परिसिल आरु एइ कथाय प्रतिक्रियार सृष्टि करिसिल समग्र राज्यत सोशियल मीडियात भाइरल होइसिल हे टेलिफोनिक बार्तालाप 4 লাখ টকাৰ দৰদাম চলিছিল হেই টেলিফোনিক বাৰ্তালাপত আৰু এনে বহু অভিযোগ উঠিছিল এই পৰীক্ষাৰ নামত ধনৰ লেনদেন হোৱাৰ অভিযোগ উত্থাপিত হৈছিল আৰু অৱহেকত এই পৰীক্ষা বাতিল কৰিবলগীয়া হৈছে অসম আৰক্ষীৰ লিখিত পৰীক্ষা অসম আৰক্ষীৰ উপপৰিদৰ্শক পদৰ আছিল এই পৰীক্ষা আৰু উপপৰিদৰ্শক পদৰ লিখিত পৰীক্ষা বাতিল কৰিবলগীয়া হৈছে ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ডে এই পৰীক্ষা বাতিল কৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ আজি অৰ্থাৎ 20 ছেপ্টেম্বৰত অসম আৰক্ষীৰ উপপৰিদৰ্শক পদৰ লিখিত পৰীক্ষা অনুষ্ঠিত হোৱা কথা আছিল আজি পুৱাৰে পৰাই পৰীক্ষা বিভিন্ন কেন্দ্ৰত অনুষ্ঠিত হোৱা কথা আছিল কিন্তু ইয়াৰ পূৰ্বে ছ'চিয়েল মিডিয়াত পৰীক্ষাৰ প্ৰশ্নকাকত ফাটিল হোৱাৰ অভিযোগ উত্থাপিত হয় আৰু ইয়াৰ পাছত এই পৰীক্ষা বাতিল কৰিবলগীয়া হয় আৰু ইয়াৰ পূৰ্বে অসম আৰক্ষীৰ উচ্চস্তৰীয় সূত্ৰৰ পৰা যদি এনে কোনো অভিযোগ আহে এই অভিযোগ অসম আৰক্ষীক জনাবলৈ অনুৰোধ জনাইছিল বা যদি কোনো প্ৰাৰ্থীক কেনেদৰে ধন বিচাৰি যোগাযোগ কৰা হয় এই খবৰ অসম আৰক্ষীক জনাবলৈ অসম আৰক্ষীৰ উচ্চস্তৰীয় সূত্ৰই অনুৰোধ জনাইছিল আৰু ইমেইল যোগেও ইয়াৰ অভিযোগ দাখিল কৰিবলৈ আহ্বান জনাইছিল অসম আৰক্ষীৰ উচ্চস্তৰীয় সূত্ৰই অসম আৰক্ষীয়ে SLPRBAssam@gmail.com এই ইমেইল আইডিত মেইল কৰি এই অভিযোগ দাখিল কৰিব পাৰিব বুলি জনাইছিল আৰু লগতে এই অভিযোগ দাখিল কৰাৰ পৰিচয় গোপনে ৰাখিব বুলিও জানিবলৈ দিছিল আৰু লগতে যদি কোনো প্ৰাৰ্থীক এইদৰে কোনে ধন বিচাৰি বা কোনো ধনৰ লেনদেনৰ কাৰণে যোগাযোগ কৰে সেই বিষয়ে অসম আৰক্ষীক অৱগত কৰিবলৈ অসম আৰক্ষীৰ উচ্চস্তৰীয় সূত্ৰই আহ্বান জনাইছিল আৰু পুনৰবাৰ জনাইছো অসম আৰক্ষীৰ উপপৰিদৰ্শক পদৰ লিখিত পৰীক্ষা বাতিল হৈছে 20 ছেপ্টেম্বৰ অৰ্থাৎ আজি অনুষ্ঠিত হোৱা কথা আছিল উপপৰিদৰ্শকৰ এই লিখিত পৰীক্ষা কিন্তু প্ৰশ্নকাকত ফাদিল হোৱা বাবে বাতিল কৰিবলগীয়া হৈছে এই পৰীক্ষা